चलते पैदल पैदल हैं अब ये पढ़ते ज़मीन पे। हेलो गाइस, आखर करो हकले भले আছে। सो आज वंस अगेन मोर ब्लॉग दिबोला लैछु। सो आज रेडी होय जाबो लैछु। इटिया आमी मा पापा बा मय आज फुइबो जाम। पापा आज म फुराबो लै जाम बले कइसे आरो कइस कोबाद लै जाम। तो आज पापा कले कोबाद आज पापार बाही। তো আপাই ঘর ফুরিব লই যাব। এতিয়া তো আমি রেডি হয়েছো এতিয়া যাব কারণে। পাপায় কয়ে আছে দীপর বিল লই যাম বলে, তো তাতে যাম সাগে। তো চাই থাকো আপনাদের ভ্লগটো শেষলৈকে, আর কমেন্ট করব আর লাইক করব ভিডিওটো, আর মোর লগতে মোর শেষলৈকে আপনাদের ভিডিওটো চাই থাকো। ওকে ডিপৰ বিল পানী হৈ গল। এনেকুৱা পকোৱা পকোৱা ৰাস্তা গোলটো হয়। ওপৰত উঠি আছো, আহি আছে বাহত। মা ক'ত গ'ল? আহি মানে ওপৰত গৈ আছো। ৱাও, সব ভিউটো দেখা পাই চাগে। গোটে দীপৰ বিলৰ ভিউটো দেখা। এই আমি যিহেতু দলি ঘৰত, আমি দীপৰ বিলৰ পৰা দলি ঘৰত সোমালোঁ। চাডেনলি এনে চাহ খালোঁ, চাহ তাহ খাই আহিলোঁ দলি ঘৰত। আজি এনেই আমি চাডেনলি আহিছোঁ দেই, একো প্লেনিং নাছিল। তো দলি ঘৰত আহি দলি দাদাকে ক'লে যে মেৰঘৰ আছে ইয়াতে, তো তাতে আপোনালোকে সোমাই যাওক, সিফালে যাব। তো ইয়াতে সোমাই আহিছোঁ মানে আমি। এতিয়া চাওক কি ধুনীয়াকৈ আমি ইয়াতে সোমাইছোঁ। সোমাই পেলাই এতিয়া চাই আছোঁ মেৰঘৰ, দেখাই আছোঁ কি ধুনীয়া পৰিৱেশ। অঁ, ইফালে ৰিণিকি ৰিণিকি বাজি আছে, মানে ইফালে খানা চলি আছে কিবা স্কুলৰ। এই দলিৰ দাদাকে, দাদাকে তাতে পঢ়িছিল শংকৰদেৱত নে, তেওঁলোকৰে খানা আছে আজি। তো তাতে খানাও চলি আছে মানে। তো ৰিণিকি ৰিণিকি বাজি আছে। আর ইফালে মেৰ ঘৰত সোমাইছোঁ, চাওক এইবোৰ শিলবোৰ। এই বাহঁতে সোমাইছে, এতিয়া আমি ভিতৰত সোমাম। এইবোৰ শিলবোৰ ইয়াতে মানে, যিটো ইয়াতে এইটো শিলবোৰ আছে, পাইছে মানে। আৰু ইয়াতে যিটো পুখুৰী আছিল, ফটো উঠিছোঁ আমি, সেই পুখুৰীটোত সোণৰ নাও এখন থকা বুলি কয় আৰু। ইয়াতে তলত পানীৰ তলত আছে বুলি কয় আৰু, তাতেও আছিল। আৰু এইবোৰ শিলবোৰ সজাই থৈ দিছে ধুনীয়াকৈ মানুহবোৰে, ইয়াতে পাইছিল। ইয়াতে ছয়গাঁৱত আছে মেৰ ঘৰটো দেই। ৰুইন্স বুলি লিখা আছে, আৰ্চিঅ'লজিকেল চাইট। চ' এইখন মেইন গেট, আৰু এইটো মন্দিৰ হয়। আমি সোমালোঁ অলৰেডি শিৱ মন্দিৰ। ইয়াতো পূজা কৰিব আহিব পাৰে, মেৰঘৰৰ লগ লাগালাগিকৈ আছে এইটো।